নমস্কাৰ, আপোনালোক সকলোকে বনস্মিতা ব্লগৰ অন্য এটি ভিডিঅ'লৈ জনাইছোঁ স্বাগতম। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আৰু আজি মই বনাবলৈ লৈছোঁ পোলাও, আৰু ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, আৰু সেইবাবে এয়া পোলাওৰ বাবে লৈ লৈছোঁ। বিন অকণমান সৰু সৰুকৈ কাটি আৰু গাজৰ সেইখিনিও মিহি মিহিকৈ কাটি লৈছোঁ। লগতে ইয়াৰ লৈ লৈছোঁ গ্ৰীণ মটৰ। গ্ৰীণ মটৰখিনি মই অকণমান বইল কৰিছোঁ, ইমান বেছি নহয়, অকণমান বইল কৰি লৈছোঁ। আৰু লৈ লৈছোঁ কাজু কিচমিচ, আৰু এয়া আছে লং, ইলাইচি আৰু আদা নহৰুৰ পেষ্ট অকণমান, ইমান বেছি নালাগে, অকণমান হ'লেও হ'ব। আৰু এয়া লৈ লৈছোঁ পিঁয়াজ মিহি মিহিকৈ কুটি লৈছোঁ, আৰু মাহপাত, আৰু আমাক লাগিব এয়া ঘি আৰু তেল। তেলটো লাগিবই, তেল যিকোনো ল'ব পাৰে, মিঠাতেল নহ'লে ৰিফাইন যিকোনো ল'ব পাৰে। আৰু চাউল, চাউলটো বাৰু মই আজি জহা চাউলে লৈছোঁ, বাচমতি বা জহা যিকোনো চাউলৰে বনাব পাৰিব, মানে কি মই আজি জহা চাউলেৰেই বনাম। গতিকে আপোনালোকে ভিডিঅ'টো চাই যাব মইনো কেনেকৈ বনাওঁ। আৰু এয়া লৈ লৈছোঁ কেৰাহীত তেল দি লৈছোঁ, মই বাৰু ৰিফাইনে ইউজ কৰিছোঁ। আৰু ইয়াতে মছলাখিনি দি দিছোঁ, মানে মাহপাত, ইলাইচি, লং সেইখিনি দি দিছোঁ। আৰু ইয়াতে মই দি দিম এতিয়া পিঁয়াজখিনি, আৰু পিঁয়াজখিনি মিহি মিহিকৈ ধুনীয়াকৈ কাটি লৈছোঁ। আৰু এইখিনি মানে অলপ বেছিকৈ ভাজিব লাগিব, অলপ ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব। ঠিক আছে, তেনেহ'লে আপোনালোকে ষ্টেপ বাই ষ্টেপ মোৰ ভিডিঅ'টো চাই যাব। দেখিলেনে পিঁয়াজখিনি এনেদৰে বহুত সময় ভাজি থাকিলোঁ, আৰু এতিয়া ইয়াতে অকণ অকণ ধুনীয়া কালাৰ আহিব লৈছে পিঁয়াজখিনি। আৰু এতিয়া মই দি দিলোঁ ড্ৰাই ফ্ৰুটছখিনি, আৰু এইখিনি অকণমান ভাজি কিনে ইয়াতে চব্জিখিনিও দি দিম, মানে কুটি লোৱা যিখিনি চব্জি আছিলে। আৰু লগতে ইয়াত দি দিছোঁ আদা নহৰুৰ পেষ্ট, এইখিনি এতিয়া অকণমান ফ্ৰাই হ'ব লাগিব, তেতিয়া আদা নহৰুৰ যিটো গোন্ধ থাকিব সেইটো গুচি যাব ধুনীয়াকৈ। আৰু এতিয়া মই দি দিম ইয়াতে চব্জিখিনি, মানে গোটেইখিনি চব্জি একেবাৰে মিক্স কৰি দিম। চব্জিখিনি অকণমান ভাজি ল'ব লাগিব, মানে ইমান বেছি নহয়, যেনেকৈ আমি ভাজি বনাওঁ তেনেকৈ ভাজি নহয়, খালি ইয়াৰে যিটো কেঁচা কেঁচা গোন্ধ থাকে সেইটোহে আঁতৰাবৰ কাৰণে অকণমান ভাজি ল'ম। আৰু ইয়াতে অকণমান ছটিয়াই দিছোঁ নিমখ, ইমান বেছি নালাগে যিহেতু এইটো মাংসৰ লগত খোৱা যাব, গতিকে চব্জিটো নিমখ থাকিবই, সেইটো কাৰণে ইমান বেছি নিমখ নিদিওঁ, খালি অকণমান দি দিছোঁ। আৰু ইয়াত ঢাকোন লগাই দিছোঁ, আৰু ভাজিখিনি অকণমান ভাজি লৈ উঠি মই দি দিলোঁ ইয়াতে চাউলখিনি। চাউলখিনিও ভালকৈ ধুই পানীখিনি আঁতৰাই ল'ব লাগে। তাৰপিছত ইয়াৰ চাউলখিনি মই ইয়াতে দি কিনে অকণমান চাউলখিনিও ভাজি ল'ম। আৰু চাউলখিনি কিমান ভাজিব সেয়া আপোনাৰ নিজৰ কথা, যদিহে আপোনাক ধুনীয়া কালাৰ, মানে অলপ যদি ৰঙচুৱা কালাৰৰ পোলাও লাগে তেনেহ'লে আপোনালোকে অকণমান বেছি ভাজিব পাৰে চাউলখিনি। আৰু যদি নিজৰ ইচ্ছা আৰু সেইখিনি কেনেকৈ ভাজি লয়, মানে চাউলখিনি। আৰু ইয়াত অকণমান ইয়াতে ঘি দি দিছোঁ, আৰু ঘিখিনি দিয়াৰ পিছত কি হয়, মানে চাউলখিনি ভাজিবলৈ ভাল হয় তলত, তেতিয়া লাগি নধৰে কেৰাহীৰ তলত। আৰু সেইটো কাৰণে মই ইয়াতে ঘিখিনি অকণমান দি দিছোঁ, আৰু এয়া এনেকৈ ভাজি ল'লোঁ। মই ইমান বেছি ভজা নাই, কাৰণ মানে কালাৰটোৰ কথানো কি আৰু, এনেই যিহেতু ইমান বেছি ভজা নাই আৰু, সেইটো কাৰণে এয়া হৈয়ে গৈছে মোৰ প্ৰায় ভজা। আৰু এতিয়া এইখিনি কুকাৰত দিব লাগিব, আৰু এতিয়া কুকাৰত অকণমান ঘি দি কিনে এয়া অকণমান কাজু আছিলে আৰু সেইখিনি দি দিলোঁ। দি কিনে এতিয়া ইয়াতে চাউলখিনি পাতি দিম ধুনীয়াকৈ। চাউলখিনি দি পানী জোখমতে দিব লাগিব, মানে পানী ভাতত যেনেকৈ আমি দিওঁ তেনেকৈ নহয়, একদম কম পৰিমাণে পানী দিব লাগিব। মানে চাউল যদি 3 কাপ দিছে তেনেহ'লে পানী 2.5 কাপমান দিলেও হৈ যাব। আৰু চাই ল'ব আৰু আপোনালোকে সেইখিনি নিজৰ প্ৰয়োজনীয়। আৰু এয়া বনি আছে মাটন, এয়া দাদাই বনাব লৈছে। মাটনৰ ৰেচিপি নিদিওঁ বাৰু, মাত্ৰ এয়া অকণমান অকণমান দেখাইহে দিছোঁ। ধুনীয়াকৈ পিঁয়াজ চিয়াজ একদম ভাজি লৈছে, কুকাৰত বনি আছে, মানে দাদাই বনাইছে এইখিনি। সি এনেও বহুত ভাল বনায় মানে সি, আৰু সি এয়া বনাই আছে আৰু মাটন। এয়া চাওক ৰেডি হৈ গ'ল, এনেকুৱা ধুনীয়া লাগিছে নহয়, কমেণ্ট কৰিবচোন দেই কেনেকুৱা বনিছে আৰু, মানে সেয়াই।
আৰু আজিৰ আমাৰ এয়াই ডিনাৰ ৰেডি হৈ গ'ল। এইফালে পোলাও আৰু মাটন, আৰু লগতে ইয়াৰ লৈ লৈছোঁ টিঅ, অকণমান পুদিনা চাটনি আৰু নেমু। ঠিক আছে, তেনেহ'লে আপোনালোকে যদি ভিডিঅ'টো চালে তেনেহ'লে আপোনালোকেও ট্ৰাই কৰিব। যোনসকলে মানে নতুনকৈ চাইছে তেনেহ'লে তেওঁলোকে ট্ৰাই কৰিব এবাৰ আৰু খাই চাব। ঠিক আছে, তেন্তে পুনৰ এটি নতুন ভিডিঅ'ত লগ পাম। আৰু যদি আজিৰ এই ৰেচিপিটো ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো। আৰু ঠিক আছে, বাই বাই।